তো কি খবর? আইস, আজি আমি যাবলৈ লৈছোঁ অকামলা বৰতল বুলি কয়। তো আমি আৰু কেইজনমান আছে লগত, আৰু আমি ময়ো যাওঁ। আৰু তাতনো কি বৰতল বুলি কয় আৰু অকামলা বুলি কয়, তাকে যাওঁচোন চাবলৈ। আৰু আপোনালোকো আহক মোৰ লগতে, আপোনালোকক দেখুৱাই থাকিম। তো হাই, হেল্ল', ৱেলকাম মাই ইউটিউব চেনেল কৃষ্ণ ব্লক ইউ এছ। আমি আহি আহি পালোঁ বৰতললৈ, আৰু অলপ দূৰ আছে, তাকে দাদা এজনৰ ঘৰতে গাড়ীখন ৰাখিলোঁ আৰু আপোনালোকক দেখুৱাইছোঁ বোলো। Yes.
তসময় শ্রী গুরবে নমঃ परम ब्रह्म तस्मै श्री गुरवे नमः गुरवे नमः गुरवे नमः गुरु ब्रह्म गुरु विष्णु गुरु देवो महेश्वर गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः গুরু বিষ্ণু গুরুদেব মহেশ্বর গুরু সত পরম ব্রহ্ম তসময় শ্রী গুরবে নমঃ শ্রীমন্ত শঙ্কর সর্বগুণ কর কেরি নাহি কে উপম তুহারি শরণে রেণু শত কোটি বারে করু প্রণাম শ্রীমন্ত শঙ্কর সর্বগুণ করা